হাই গাইস, কি খবর? সকলে আশা করো সকলে ভালে কুশলে আছে, ময়ো আছো। অনামিকা ইউটিউব চ্যানেলে সকলকে স্বাগতম জানাইছো। আৰু কি কও মানে আপোনালোকক, মোৰ এনেকুৱা হৈছে সদায় কৰবাত যোৱাৰ আগতহে মানে মোৰ ভিডিঅ' কৰিবলে টাইম পাওঁ, মানে মানে তেনেকুৱা হয় আৰু, হৈ আছে। তো তাকে আৰু আজি ভিডিঅ'টো অন কৰি লৈছোঁ আৰু দেখাইছোঁ আপোনালোকক কি কি দেখাব পাৰোঁ। আৰু ভিডিঅ'টো চাই পেলাই আপোনালোকে জনাবলৈ নাপাহৰিব যে মোৰ ভিডিঅ' চাই আপোনালোকক কেনে লাগে। ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক আৰু শেষলৈ চাওক। আজি আমি বিশেষ এটা কামত ওলাইছোঁ, এয়া হৈছে বাবু। আমি বাকীকেইজন আমাৰ লগত নাযায় আজি, আৰু এজন যাব, সেইজন হৈছে ভাস্কৰ। এয়া চাওক, আমাৰ ভাস্কৰ আহি আছে আৰু তাকে আমি ৰখি আছিলোঁ। আৰু আৰু এইপিনে চাওকচোন আপোনালোকে, মই ভাবিছোঁ ভিডিঅ'টো কৰোঁ, মানে ৰ'ব নোৱাৰিলোঁ ভিডিঅ' নকৰি। এয়া চাওকচোন লকডাউনত যেনেকুৱা চিটুৱেশ্যন হৈছিলে, এই সেনেকুৱা মানে একদম যেন গাড়ীয়ে নাই তেনেকুৱা ধৰণৰ, সিহঁতে কেনেকুৱা গাড়ীত গৈছে মানে। আৰু আহোঁতে আহোঁতে আমাৰ বহুত ৰাতিয়ে হৈ গ'ল। ইয়াত চাব পাৰে আপোনালোকে, এনেকৈ গৈ আছোঁ আৰু ৰাতিৰ সময়ত বিৰাট ভাল লাগি আছে, মানে লাইটবিলাক দেখিছেনে, গাড়ীবিলাক অহা যোৱা, আমি গৈ আছোঁ এনেকৈ। আৰু ফাইনেলি মানে লোকেশ্যনটো বিচাৰি পেলাই পালোঁ, এতিয়া গৈ আছোঁ আৰু আপোনালোকক দেখাই আছোঁ। চাই থাকিব ভিডিঅ'টো ধুনীয়া কৰি, আমি ক'ত গৈছোঁ। এয়া চাওকচোন বাবুৰ পৰা আমনি লাগি গৈছে, ইমান দূৰ গাড়ী চলাই চলাই আহিছে। চ' চাওক, আমি আচলতে গাইছ এয়া গান ৰেকৰ্ডৰ কাৰণে আহিছিলোঁ। এয়া মই গান ৰেকৰ্ড কৰিম, এতিয়া আপোনালোকে চাব পাৰে। তো হে গাইছ, এয়া পুৰা সাজি কাচি এঠাইলৈ গৈ আছোঁ আৰু ক'লৈ গৈ আছোঁ আপোনালোকক দেখাম। আজি হৈছে নেক্সট ডে, যোৱাকালি মানে ভিডিঅ' কৰিব নাপালোঁ আপোনালোকক। ভিডিঅ'ত কৈছোঁৱে যে বহুত ৰাতিও হ'ল সেইকাৰণে, আৰু সেনেকৈ গৈ আছোঁ আমি গোটেইকেইটা আৰু পুৰা এন্ধাৰ এন্ধাৰকৈ দেই গাই। আজিও সেই ৰাতিয়ে হৈছে, আমি ৰাতিয়ে ওলাব পাইছোঁ কাৰণ দিনত বহুত কাম থাকে, মানে হাজবেণ্ডৰ ডিউটি থাকে, সেইকাৰণে এতিয়া ৰাতিয়ে ওলাব লগা হয়। তো ধুনীয়াকৈ গৈ আছোঁ, আপোনালোকে চাই থাকিব। আছে বাবু ড্ৰাইভ কৰি আছে, বাকী আৰু এয়া জুন শেৱালী আৰু এইফালে জুন। তো আমি গোটেইকেইটা এনেকৈ গৈ আছোঁ, বা পুৰা লাইট জ্বলাই দিছিলে মানে সিহঁতক দেখাবৰ কাৰণে। আৰু আৰু তেনেকৈ আপোনাৰ আৰু গাইজ, মানে কি জানেনে আপোনালোকে, যিহেতুকে আমিলৈকে গৈ আছোঁ, বিয়া এখনলৈকে গৈ আছোঁ, মানে মোৰ ভাইটি ভণ্টিৰ বিয়া, আপোনালোকক দেখাম বাৰু। আৰু বিয়াত গৈছোঁ যিহেতুকে কিবা এটাতো লৈ যাবই লাগিব, সেইকাৰণে আমি এনেকৈ আমি গাড়ীত বহি আছোঁ। ইপিনে বাবুৱে মানে গিফ্ট ল'বলৈ গৈছে, আপোনালোকক দেখাম বাৰু কি লোৱা যায়। আৰু চাই থাকক, বহুত ফূৰ্তি কৰিলেও ভাল লাগিলে। আৰু এয়া হৈছে ভাইটি গান গাই আছে, মানে দৰাই পৰা একদম গান গাই আছে, ফূৰ্তি কৰিছে, কিমান ভাল লাগে নহয়নে বাৰু চাই। আৰু আজি ভিডিঅ'টো ইমানতে এণ্ড কৰিম, আমাৰো বহুত ৰাতি হৈ গ'ল, যাব লাগে ঘৰলৈ। তো ভিডিঅ'টো এণ্ড কৰিছোঁ, যদি ভিডিঅ'টো ভাল লাগিছে তেন্তেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজত আহি আছোঁ। চ' আজিলৈ বাই বাই, লাভ ইউ অল, বাই বাই।